এসময়ৰ কথা, জংঘলত এটা অহংকাৰী ময়ূৰ আছিল। জংঘলত থকা অন্য চৰাই আৰু জন্তুবোৰক ময়ূৰটোৱে সম্পূৰ্ণৰূপে হেয় জ্ঞান কৰিছিল। কিছুদিন পিছত বাৰিষাৰ বতৰ আহিল। বিজুলী মাৰিব ধৰিলে, কলা ডাৱৰে আকাশ ছানি ধৰিলে। এই সকলোবোৰ দেখি অহংকাৰী ময়ূৰ বৰ আনন্দিত হ'ল। অহংকাৰী ময়ূৰে নাচি নাচি পাৰ চৰাইৰ ওচৰলৈ আহিল। অ' পাৰ চৰাই, চোৱাচোন কি সুন্দৰ বতৰ! তুমি মই বৰষুণত নাচো আহা। তুমিচোন জানাই যে মই নাচিব নাজানো। জানো, তথাপিও ভাবিলোঁ এবাৰ সুধি লওঁ। হ'ব, মোৰ কাম আছে, মই আহোঁ দিয়া। পাৰক তাচিল্য কৰি অহংকাৰী ময়ূৰে মুৰ্গীৰ ওচৰলৈ গ'ল। মানে মুৰ্গী, আহাচোন অকণমান বাহিৰলৈ আহা, চোৱাচোন কিমান ৰোমান্টিক বতৰ। আহা, আমি দুয়ো নাচো। মই গম পাইছোৱে তুমি জানি বুজি সুধি আছা, যাতে তুমি ভাল নচা বুলি দেখুৱাব পাৰা আৰু আনৰ হাঁহি উৰুৱাব পাৰা। যোৱা তুমি ইয়াৰ পৰা, মই দানা বিচাৰি যাব লাগে। গোটেইখন জংঘল ঘূৰি মই এইটোৱে গম পালোঁ যে এই জংঘলত আটাইতকৈ মই ভাল নাচো। অকণমান দূৰ গৈ ময়ূৰে হাঁহক লগ পায় আৰু তাৰ মূৰত অন্য কিবা কূটনীতি জন্মে। ময়ূৰে হাঁহৰ ওচৰলৈ গৈ ক'লে, এই হাঁহ, তুমিতো এইখন জংঘলৰ নহয়। অঁ, মই এইখন জংঘলৰ নহয়, উৰি উৰি ভাগৰি পৰিছিলোঁ, সেয়ে ভাবিলোঁ অকণমান জিৰাই লওঁ। অঁ, কৰা, আৰাম কৰা, এনেও চাগে ভাগৰি আহিছা। অকল হোৱা মোৰ নিচিনা ক'ত হ'ব, যি নচাৰ পিছতো ভাগৰি নপৰে। ময়ূৰ ভাই, মই অকণমান জিৰাব বিচাৰিছোঁ, তুমি যোৱা আৰু নাচা। মই গম পালোঁ তুমি ভয় খাইছা, কিজানি মই তোমাক নাচিবলৈ কওঁ, নাচিব নোৱাৰি তুমি লাজ পোৱা। ময়ূৰৰ কথা শুনি হাঁহৰ খং উঠে আৰু সি ময়ূৰক তাৰ দৰে উৰি দেখুৱাবলৈ আহ্বান জনায়। তোমাৰ নিজৰ ওপৰত ইমান অহংকাৰ, তেন্তে আহা, মই তোমাক মোৰ লগত উৰিবলৈ আমন্ত্ৰণ জনাইছো। হাঁহে অহংকাৰী ময়ূৰক উৰিবলৈ আহ্বান জনাই উৰিবলৈ ধৰে, কিন্তু ময়ূৰে অকণমান উৰিয়ে মাটিত পৰিলে। ময়ূৰক তলত দেখি হাঁহটোৱে নামি আহিল। কি হল মোৰ বন্ধু ময়ূৰ, তুমিতো মোৰ দৰে উৰিবই নোৱাৰিলা। তুমিতো এই জংঘলৰ আটাইতকৈ ধুনীয়া চৰাই হয়। তোমাৰ পাখিখনচোন ৰামধেনুৰ দৰে ৰং বিৰঙৰ হয়, পিছে কি হল? মই তোমাৰ ইংগিত বুজি পাইছো বন্ধু, মই মোৰ অহংকাৰৰ সন্মুখত সকলোকে নগণ্য বুলি ভাবিছিলো। বাৰু, তুমি তোমাৰ ভুল বুজি যে পালা, আৰু সদায় এটা কথা মনত ৰাখিবা, সকলোৰে কিছুমান নিজা নিজা প্ৰতিভা থাকে। এইটো দৰকাৰী নহয় যে যিটো গুণ তোমাৰ তাতে আছে সেইটো গুণ আনৰ তাতেও থাকক, আৰু নিজৰ সেই গুণক লৈ কেতিয়াও অহংকাৰ কৰিব নালাগে। সেইকাৰণে কোৱা হয় যে কেতিয়াও নিজৰ গুণক লৈ অহংকাৰ আৰু গৌৰৱ কৰিব নালাগে। হাই, মই শাইনি। যদি আপোনালোকে মোক কেনেদৰে চাই থাকিব বিচাৰে, তেনেহলে ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু এই চেনেলটোকো ছাবস্ক্রাইব কৰিব।